हेलो एवरीवन, आज भिडियो तो मेनलि जिस हायर सेकेंडरी टेटर एग्जाम कारण रही है तलकर कारण मैं एक्सुअली अपना सजेशन विचार जो अपना कन्टिन्यू कर विचारे आम क्लासबूर जैसे पेपर तो कन्टिन्यू थको विचारे ने अपना नोटिफिकेशन अहाले वेट कर विचार अपने बहुते कैसे क्लासबूर कन्टिन्यू लगे किसान मते नोटिफिकेशन অহালৈকে ৰব বিচাৰে কিছুমানে মই পাৰ্চনেলি লগ পাইছোঁ তো আপোনালোকে কি বিচাৰে যে কণ্টিনিউ কৰি থাকিম নে আপোনালোকে ৱেইট কৰিব বিচাৰে সেইটো মোক জনাব আপোনালোকৰ সিলেবাসত যিখন পেপাৰটোৰ সিলেবাস সেইখনত এনেকুৱা কিছুমান টপিক আছে যিবোৰ কমন হয় যেনেকৈ ধৰক ইছৰো ইউ জি চি দেন এন চি ই আৰ টি ডব্লিউ টি অ' দেন ইউ এন ইউনিচেফ এই যিবোৰ টপিক হয় এই টপিকবোৰ সকলো এক্সামতে লাগে যদি আপোনালোকে বিচাৰে পেপাৰটো কণ্টিনিউ কৰি থাকিবৰ কাৰণে দেন মই সেইবোৰ টপিক কৰাই দিব পাৰোঁ আপোনালোকক আৰু যদি আপোনালোকে পেপাৰ ওৱানৰ যিখিনি আমাৰ অসম হিষ্ট্ৰি বা অসম জিঅ'গ্ৰাফি বা আপোনালোকৰ মেথছখিনিও লাগিব ক্লাছ টেনৰ মেথছখিনিও লাগিব সেইখিনি যদি কৰিব বিচাৰে তেতিয়াহ'লে মই সেইখিনিও আপোনালোকক কৰাই দিব পাৰোঁ তো মেইনলি আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব এতিয়া অ'কে মইতো ভিডিঅ' প্ৰভাইড কৰি দিম আপোনালোকে কি বিচাৰে সেইটো মই জানিব লাগিলে তো মই সেইকাৰণে আজি আপোনালোকৰ কাৰণে এই ভিডিঅ'টো লৈ আহিছোঁ যাতে মই গম পাওঁ আপোনালোকে কি বিচাৰে চাওক আমি যেতিয়া ক্লাছ ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া আমি অক্টোবৰত এক্সাম হ'ব বুলি নটিচ পাইছিলোঁ বাট এতিয়াতো পচিবলেই নহয় অক্টোবৰত এক্সাম হোৱাটো ৰাইট বাট এক্সামটোতো হ'ব কাৰণ যিহেতু তেওঁলোকে কৈছে এক্সামটো হ'ব কিন্তু এতিয়া ধৰক আজি যদি মোক সোধে এক্সামটো কেতিয়া পাতিব বুলি তেতিয়াহ'লে মইতো আজি মই ডাইৰেক্টলি ক'ব নোৱাৰোঁ আপোনালোকক ৰাইট যিহেতু নটিফিকেশ্যনৰ কথা ক'তো একো এতিয়ালৈকে ওলাই দিয়া নাই চ' সেইটো ডাইৰেক্টলি কোৱাটো প্ৰব্লেম হৈ যায় যে এক্সামটো কেতিয়া পাতিব বাট হোৱাটোতো হ'ব যিহেতু কৈছে তো এতিয়া আপোনালোকে চাজেষ্ট কৰক আপোনালোকে কি পঢ়িব বিচাৰে অ'কে আপোনালোকক ধৰক মই তিনিটা অপশ্যন দিলোঁ বুলি ধৰি ল'ব পাৰে প্ৰথম অপশ্যনত আমি ৰাখিলোঁ কি আপোনালোকে পেপাৰ দুখন কণ্টিনিউ কৰি থাকিব বিচাৰে অ'কে দেন ছেকেণ্ড অপশ্যনত ৰাখিলোঁ কি আপোনালোকে আমাৰ অসমৰ যিখিনি জি কে আছে অ'কে অসমৰখিনি পঢ়িব অসম হিষ্ট্ৰী যেনেকৈ আমি ইণ্ডিয়ান হিষ্ট্ৰী কৰিলোঁ তেনেকৈ আমি অসম হিষ্ট্ৰী পঢ়িব পাৰোঁ অ'কে আৰু অসম হিষ্ট্ৰী কৰিলে আপোনালোকে যদি এ পি এছ চি এক্সাম দিয়ে বা আদাৰ যিকোনো গভৰ্ণমেণ্ট এক্সাম দিয়ে আমাৰ অসম গভৰ্ণমেণ্টৰ তেতিয়াহ'লে তাৰ কাৰণেও হৈ যাব অ'কে আৰু যদি আপোনালোকে মেথছখিনি পঢ়িব বিচাৰে দেন মই মেথছখিনিও কৰাই দিব পাৰোঁ ন' ইছ্যু তো আপোনালোকে মোক সেইটো কমেণ্ট কৰক যে আপোনালোকে কি বিচাৰে তেতিয়া আমি আগলৈ ভিডিঅ' প্ৰভাইড কৰি থাকিবৰ কাৰণে আমাৰ হেল্প হ'ব আমি তেতিয়া গম পাম আপোনালোকৰ মতামতটো গম পালে আমাৰ সুবিধা হ'ব আৰু আপোনালোকে যিটো ডিমাণ্ড কৰিব সেইমতে আমি আগবাঢ়ি যাব পাৰিম অ'কে চ' আই হোপ আপোনালোকে নিজৰ মতামত মোক জনাব চ' দেট আমি আগলৈ ভিডিঅ' প্ৰভাইড কৰি থাকিব পাৰোঁ অ'কে তো আপোনালোকে পেপাৰটো জেনেৰেল ষ্টাডিজৰ কণ্টিনিউ কৰিব বিচাৰে নে হিষ্ট্ৰী আমাৰ অসমৰ জিকেখিনি পঢ়িব বিচাৰে নে মেথছ পঢ়িব বিচাৰে নে নটিফিকেশ্যন অহালৈকে ৱেইট কৰিব বিচাৰে সেইটোও ক'ব অ'কে আপোনালোকে যিটো বেছিকৈ বিচাৰিব মই সেই ভিডিঅ' বনাই যাম তো আশা কৰোঁ সকলোৱে মোক কমেণ্ট কৰিব আৰু আমি আগলৈ ভিডিঅ' প্ৰভাইড কৰি যোৱাত হেল্প কৰিব ধন্যবাদ